Hello friends, welcome to Designing and Fabrication. আজি আমি ডিসকাস কৰিম লাষ্ট ভিডিঅ'ত আমি আৰম্ভ কৰা ওয়েল্ডাৰ পেপাৰৰ 28 নম্বৰ কোৱেশ্যনৰ পৰা। আগৰ ভিডিঅ'ত আমি অলৰেডি 27 নম্বৰ কোৱেশ্যনলৈকে ডিসকাস কৰি থৈছোঁ। ইয়াৰ এমসিকিউ পেপাৰ হয়, অলৰেডি এবাৰ আহি গৈছে। তো ইয়াৰ 27 লৈকে অলৰেডি ডিসকাস কৰা হৈছে। আমি যদি নাই চোৱা তেনেহ'লে সেইখন ভিডিঅ' গৈ চাই ল'ব, প্লেলিষ্টত দিয়া আছে। আৰু আমি এতিয়া 28 নম্বৰ কোৱেশ্যনৰ পৰা ডিসকাস কৰিম। সো ইয়াত কৈছে if the blowpipe is moved to and fro frequently while cutting the curve মানে হৈছে দুটা মেটেল শীট আছে, এইটো এটা মেটেল শীট আৰু এইটো এটা মেটেল শীট। যেতিয়া আমি এইটো কাটিং কৰি গৈ থাকোঁ এফালৰ পৰা কাটিং কৰি আমি এফালৰ পৰা গৈ আছোঁ, এই যিটো মাজত যিটো গেপ ফৰ্ম হয় সেই গেপটোকে কাৰ্ভ বুলি কয়। আৰু যদি এইটো মানে টু এণ্ড ফ্ৰ' মানে এনেকৈ আপ ডাউন আপ ডাউন কৰিছোঁ, তলৰ ফালে আনিছোঁ বা ওপৰফালে আনিছোঁ, তেতিয়া এই গেপটো এনলাৰ্জ হৈ যায়, গেপটো বাঢ়ি যায়। So that is the correct answer, be more. Next 29 point to কৈছে in the process of soldering you have noticed that solder is not sticking sufficiently heated copper soldering bead when rubbed over solder bar. What step do you take to overcome the problem? মানে কি যেতিয়া আমি সোল্ডাৰিং কৰি আছোঁ তেতিয়ালে ভালকে মানে সোল্ডাৰটো হোৱা নাই, লগা নাই। মানে যেতিয়া আমি কি কৰিব লাগিব, ক্লিন দ্য বিট ৰাফলি। তেতিয়া যে সোল্ডাৰিং বিট হয় সেইটো আমি মানে আৰু ভালকৈ ক্লিন কৰিব লাগিব। সো বি ইজ দ্য কাৰেক্ট আনচাৰ। নেক্সট কৈছে একৰ্ডিং টু ওমছ ল'। ওমছ ল'টো কি কয়? তো ইয়াত কাৰেক্ট আনচাৰটো হ'ব চি, আই ইজ ইকুৱেল টু ভি বাই আৰ। যদি কোনোবাই কয় যে ভি ইজ ইকুৱেল টু আই আৰ, এইটো ওমছ ল' নহয়, এইটো ভুল কৈছে। এইটো ওমছ ল' হয়, এইটো হৈছে ইন টাৰ্মছ অফ ভল্টেজ। এইটো ওমছ ল', এইটো হৈছে ইন টাৰ্মছ অফ কাৰেণ্ট। আৰু যদি থাকে আৰ ইজ ইকুৱেল টু ভি বাই আই, তেতিয়াহ'লে এইটো ওমছ ল' হওক, এইটো চেম, এইটো ওমছ ল', এইটো হৈছে ইন টাৰ্মছ অফ ৰেজিষ্টেঞ্চ। চ' ইয়াত চি ইজ দ্য কাৰেক্ট আনচাৰ। নেক্সট পইণ্টটো হৈছে 31টো ন' কাৰেণ্ট ফ্ল' ইন ক্ল'জ চাৰ্কুইট, অ'পেন চাৰ্কুইট, শ্বৰ্ট চাৰ্কুইট, পেৰেলেল চাৰ্কুইট। যদি চাৰ্কুইটটো ক্ল'জ নহয় তেতিয়াহ'লে কেতিয়াও কাৰেণ্ট ফ্ল' নহয়। চ' অ'পেন চাৰ্কুইট, বি ইজ দ্য কাৰেক্ট আনচাৰ। নেক্সট পইণ্টটো কৈছে 32 হুইচ ওৱান অফ দ্য ফলোয়িং ইজ এ কেমিকেল প্ৰপাৰ্টি অফ এ মেটেল? কৰচিভনেছ, কণ্ডাক্টিভিটি, হাৰ্ডনেছ, ইলাষ্টিচিটি। এইবিলাক চব মেকানিকেল প্ৰপাৰ্টি হয়। এইটো তাৰ ফিজিকেল প্ৰপাৰ্টি, এইটো তাৰ কেমিকেল প্ৰপাৰ্টি। ইয়াত কেমিকেল প্ৰপাৰ্টি সুধিছে, কেমিকেল প্ৰপাৰ্টি হৈছে এ কৰচিভনেছ, মানে মামৰে ধৰাটো, সেইটো হৈছে তাৰ কেমিকেল প্ৰপাৰ্টি ডিউ টু দি অক্সিডেশ্যন। তেনেকৈ ইজ দ্য কাৰেক্ট আনচাৰ। নেক্সট 33 কৈছে হুইচ টাইপ অফ দ্য ফায়াৰ এক্সটিংগুইচাৰ ইজ ইউজ ইন দ্য ৱেল্ডিং শ্বপ? ত' ৱেল্ডিং শ্বপত দুটা টাইপৰ ইউজ হয়, CO2 টাইপ ইউজ হয় আৰু DCP টাইপ, ড্ৰাই কেমিকেল পাউডাৰ, এইটো ইউজ হয়। বাট মেক্সিমাম CO2 ইউজ হয়, কাৰণ এইটো ইজি, এইটো মানে এক্সটিংগুইছ কৰিবলৈ ইজি, এইটো অপাৰেট কৰিবলৈ ইজি। চ' চি ইজ দ্য কাৰেক্ট আনচাৰ। নেক্সট 34টো কৈছে দ্য আৰ্ক ইউটিলাইজড ইন ইলেক্ট্ৰিক আৰ্ক ৱেল্ডিং ইজ। সদায় আমাৰ ৱেল্ডিঙত হাই কাৰেণ্ট আৰু ল' ভল্টেজ লাগে। চ' ইয়াত কাৰেক্ট আনচাৰটো হ'ব ল' ভল্টেজ এণ্ড হাই কাৰেণ্ট, চি ইজ দ্য কাৰেক্ট আনচাৰ। নেক্সট 35 পইণ্টটো কৈছে দ্য পজিশ্যন ইন হুইচ ইট ইজ ইজি টু ৱেল্ড। আটাইতকৈ ইজি পজিশ্যন হৈছে ফ্লেট পজিশ্যন বা ডাউন হেণ্ড পজিশ্যন, কাৰণ গ্ৰেভিটিয়ে তলফালে টানি থাকে। কিন্তু আটাইতকৈ টান পজিশ্যন হৈছে অভাৰহেড পজিশ্যন, আটাইতকৈ হাৰ্ড পজিশ্যন হৈছে অভাৰহেড, বিকজ গ্ৰেভিটি আমাৰ যিটো ছাইডত আমি ৱেল্ডিং কৰোঁ তাৰ অপজিট ডাইৰেকশ্যনত পুল কৰে। চ' ইয়াত এ ইজ দ্য কাৰেক্ট আনচাৰ। নেক্সট 36 পইণ্টটো কৈছে দ্য এবিলিটি অফ এ মেটেল টু ড্ৰ'ন ইন টু ৱায়াৰ। এইটো টানি আমি দীঘলকৈ ৱায়াৰলৈ কনভাৰ্ট কৰিব পাৰোঁ, সেই এবিলিটিটোক কোৱা হয় ডক্টিলিটি। এ ইজ দ্য কাৰেক্ট আনচাৰ। নেক্সট কৈছে 37টো দ্য ইলেক্ট্ৰডছ আৰ মেনুফেকচাৰ ইন টু ষ্টেণ্ডাৰ্ড লেন্থ। ইলেক্ট্ৰডৰ যিটো লেন্থ আছে সেইটো দুটা ষ্টেণ্ডাৰ্ডে থাকে, এটা 350 mm, এটা 450 mm। চ' ইয়াত বি ইজ দ্য কাৰেক্ট আনচাৰ। নেক্সট পইণ্টটো কৈছে 38 ইন এচিটিলিন চিলিণ্ডাৰ দ্য এচিটিলিন ইজ ডিজল্ভ ইন এচিটোন। এচিটিলিনটো সদায় এচিটোনত ডিজল্ভ হৈ থাকে। চি ইজ দ্য কাৰেক্ট আনচাৰ। নেক্সট 39 পইণ্টটো কৈছে হুইচ ফুৱেল গেছ ইজ ইউজড ফৰ কাটিং ডিপ আণ্ডাৰ ৱাটাৰ। নৰ্মেলি যিটো ফুৱেল গেছ আমি আণ্ডাৰ ৱাটাৰ ইউজ কৰোঁ এইটো এচিটিলিন ইউজ কৰোঁ, কিন্তু ডিপ আণ্ডাৰ ৱাটাৰ যদি যায়, ডিপ আণ্ডাৰ ৱাটাৰত হাইড্ৰজেন ইউজ কৰা হয় এজ এ ফুৱেল গেছ। চ' বি ইজ দ্য কাৰেক্ট আনচাৰ। নেক্সট 40 পইণ্টটো কৈছে এচিটিলিন ইজ এ ফুৱেল গেছ কাটিং এণ্ড ৱেল্ডিং কম্প'জড অফ। তো এচিটিলিনত আমাৰ কম্পনেণ্ট থাকে, ফৰ্মুলা হৈছে C2H2, মানে তাত কাৰ্বন আৰু হাইড্ৰজেন আছে। হাইড্ৰজেন সদায় 7.7% থাকে আৰু কাৰ্বন 92.3। চ' ইয়াত বি ইজ দ্য কাৰেক্ট আনচাৰ। 41টো কৈছে মেচ দ্য টুলছ বুলি মেচ কৰিব লাগে। হেণ্ড শ্বিল্ড, চিপিং হেমাৰ, টংছ, ট্ৰাই স্কোৱাৰ। তো হেণ্ড শ্বিল্ডটো সদায় মানে যিটো আই শ্বিল্ড হয়, সেইটো আই শ্বিল্ডটো টু প্ৰটেক্ট দি আইজ ফ্ৰম UV ৰেজ। চিপিং হেমাৰটো হৈছে টু ৰিমুভ দি স্লেগ, Q1 হ'ব। টংছটো হৈছে টু হোল্ড দি হট জবছ এণ্ড ট্ৰাই স্কোৱাৰ হৈছে টু চেক দি স্কোৱাৰনেছ। চ' ইয়াত এছ হ'ব 2। চ' ইয়াত কাৰেক্ট এনচাৰটো হ'ব ডি,
D হ'ব next 42 point to কৈছে what should never be used on gas cylinders regulators and holes তো কেতিয়াও আমি গ্যাস সিলিন্ডার বা রেগুলেটরছত অয়েল বা গ্রিজ ইউজ কৰিব নালাগে সো ইয়াত কারেক্ট আনসারটো হ'ব D next 43 point to কৈছে while gas cutting the nozzle should always 5 mm away from the work কি এটো যদি তাৰ বেস মেটাল থাকে ইয়াত বলে এনেকে নজলটো আছে নজল আছে ইয়াত ফ্লেম আছে এটো টিপ অফ দি ফ্লেম তো যেটো টিপ অফ দি ফ্লেমৰ যেটো টিপ হয় ইয়াৰ পৰা এটো কমসে কম 2 mm থাকে আৰু ফ্লেমৰ সাইজটো 3 mm থাকে আৰু নজলৰ পৰা যেটো বেস মেটালৰ ডিসটেন্স সেটো 5 mm থাকে কাটিংত so D is the correct answer next 44 point to কৈছে match the following so edge joint কৈছে প্ৰথমটো edge joint first one is edge joint next lap joint is D corner joint E then fillet joint মানে ইয়াত C টু fillet joint বুজাইছে আৰু square butt joint is B so ইয়াত correct answer টো হ'ব this one D is the correct answer ইয়াত C আছে আৰু 6 নম্বৰটো fillet joint ইয়াত বুজাইছে C B আৰু 5 হৈছে B 5B 2 নম্বৰটো হৈছে lap joint 2 নম্বৰ হৈছে lap joint মানে 2টো হৈছে D আৰু ইফালে corner joint হৈছে E corner joint হৈছে E মানে এটো হৈছে E এটো correct answer হ'ব correct answer C is the correct answer the fillet joint মানে যেটো এনেকুৱা টাইপৰ welding থাকে এনেকুৱা welding থাকিলে fillet joint so fillet joint বুলি ক'লে actually T joint হয় fillet jointৰ T joint টো সোমাব lap joint টো সোমাব আৰু corner joint টো সোমাব গুটিকেইটা fillet joint so ইয়াত edge joint হ'ব A lap joint হ'ব D corner joint হ'ব E আৰু fillet joint মানে যেটো T joint হৈছে C আৰু square butt joint টো B so ইয়াত correct answer টো হ'ব C next point to was 45 now what purpose is served by flux during soldering সময়ত আমি flux to মানে use কৰিব লাগে flux are use কৰাৰ main কাৰণ হৈছে to protect the molten pool from atmospheric contamination next হৈছে to stabilize the air next হৈছে to prevent from rusting তেনেকা আৰু ঢেৰ আছে তাবা it cleans the surface also solder it lowers the melting point of the solder it makes to flow of solder in the joint point is to yet gurigire correct so correct answer to D it does all of above next 46 point to say a cylinder while contains acetylene will be painted maroon color so D is the correct answer next point to say match the following inclined pipe মানে যেটো 6G 3 হৈছে 6G তাৰ পিছত vertical portion 2G 4 টো হৈছে 2G next horizontal rolled এটো 1G এটো কেলে roll বুলি কৈছে এটো এরো দিয়া আছে নাকি এই এরো দিয়া মানে এটো রোলিং হয় নেক্সট হরাইজন্টাল ফিক্সড পজিশন এটো 5G so s is equal to 2 so ইয়াত কারেক্ট আনসার টো হ'ব D next 48 point কৈছে আকৌ এটো ম্যাচ কৰিব লাগে parent metal filler metal deposited metal with that of its definition so metal which becomes the part of the joint metals to be joined and metal added during welding so metal to be joined মানে যেটো base metal বা parent metal so Q is equal to 1 তাৰ পাছত metal which becomes the part of the joint deposited metal with that of its definition and metal added during the welding হেটো হ'ব filler metal so Q is equal to 1 R is 2 and P is 3 R is 2 and P is 3 so here correct answer to D next 49.2 কৈছে cast iron contains two elements which make it difficult to cut by gas cutting what are these elements so দুটা element হৈছে এটা হৈছে silicon আৰু এটা হৈছে graphite B is the correct answer next point to কৈছে in DC welding heat distribution is possible between the electrode and the base metal due to the change of polarity the distribution of heat is যেতিয়া heat to distribute হয় in DC welding তেতিয়া সদায় আমি যেতিয়া স্ট্রেট পোলারিটি ইউজ কৰো বা রিভার্স পোলারিটি ইউজ কৰো তাত সদায় যেটো পজিটিভ পয়েন্ট হয় তাত মানে পজিটিভ পোলারিটি তাত বেছি হিট জেনারেট হয় আমি যেতিয়া রিভার্স পোলারিটি ইউজ কৰো মানে ইলেক্ট্রড পজিটিভ বেস মেটাল নেগেটিভ তেতিয়া ইলেক্ট্রডত হিটটো বেছি পায় আৰু যেতিয়া আমি স্ট্রেট পোলারিটি ইউজ কৰো মানে ইলেক্ট্রড নেগেটিভ বেস মেটাল পজিটিভ তেতিয়া বেস মেটালটো বেছি গলে বেস মেটালত তেতিয়া হিটটো বেছি পায় মানে যেটো পজিটিভ টার্মিনাল থাকিব তাত 2/3
আৰু যোন নেগেটিভ টাৰ্মিনেল তাত 1/3 সো ইয়াত কাৰেক্ট আনসাৰটো হ'ব এ পজিটিভত 2/3 এণ্ড নেগেটিভত 1/3 সো ফ্ৰেণ্ডছ আজিলৈ ইমানে আকৌ আমি নেক্সট ভিডিঅ'ত লগ পাম লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব থ্যাংকছ ফৰ ৱাচিং আৰু মই ভিডিঅ'ৰ PDF অলৰেডি ডেছক্ৰিপশ্যনত দি দিম তাৰ পৰা ডাউনলোড কৰিব পাৰিব